এতিয়া কোনোবাই আমাৰ ভুল নাথাকিলেও দেখাবৰ কাৰণে প্ৰুফ এটা থাকে ন আমি এক্সিডেণ্ট হৈ পেলাই কিবা হ'লে ও ভাই কেমেৰা স্যার ইউটিউব চ্যানেল আছে স্যার বর্তমান GoPro 8 আনবক্সিং হতে যায় GoPro 8 আনবক্সিং কৰিব যায় এহেতক চিনাকি করছো খতরনাক রাইডার ভাই কোর কি সকা টকা পিছুয়াই গেল ওই ভাই মুখ মেলকাইছে What is up everyone and স্বাগতম জনাইছো মোৰ আৰু এটা নতুন vlogলৈ and আজি আমি যাই আছো আৰু এটা GoPro লবলৈ মানে মই যেতিয়া GoPro টো লৈছিলো তেতিয়া মানে মই ভিডিও বনাব পৰা নাছিলো এতিয়া আজি মোৰ লগত আছে মোৰ কাজিন এখন কাজিনৰে বাইক আগত আছে মোৰ অসীম দা and আজি আমি যাই আছো আগতে GoPro Hero 8 ল'ব কাৰণে বলক ও ভাই তুমি পুৰা একদম কিবা লাগি গৈছে মানে মই যেতিয়া GoPro টো লৈছিলো ন তেতিয়া মানে মই ভিডিও বনোৱা নাছিলো মানে কি বস্তু কিমান প্ৰাইস বহুতে জানিব খোজে যে GoPro 8 ৰ কিমান প্ৰাইস মানে আৰু তাৰ লগত কি লাগে এডাপ্টাৰ মাইক মোটো ব্লগৰ সেটআপ কি লাগে আজি গুটেখিনি মই একেলগে দেখাম खतरनाक ट्रैफिक ओ मैम অলপ চাই চিতি যাব লাগে ফোনত কথা পাতি পাৰ হলেতো এক্সিডেন্ট চেপি থৈ যাবই ন মানুহে আৰু ক'ব কি ৰাইডাৰ বিলাকক দুখ দিব চেপি থৈ যোৱা বুলি স্পীডত আহা বুলি ক'ব ফোনত কথা পাতি ৰোড ক্ৰছ হ'ব খুন্দিয়া ধন মানুহে খুন্দিয়েছে নাযায় কি যাব আৰু এইটোৱেইটো লিটাৰেলি মই এইটো চাইডে মই সেইকাৰণে মই আহিব নিবিচাৰোঁ মই কলেজত যাওঁতেও যে ইমান কামোৰ পাওঁ নহয় ৰাম মই সেইকাৰণে এইটো চাইডে নাহোৱে প্ৰায়ভাগ এতিয়া উপায় নাই লাখ টকীয়া যাবৰ কাৰণেতো যাবতো লাগিবই ও ভাই ও ভাই তো ছাপৰি ৰাইডাৰ যেন পাইছো ও ভাই এইটো কি আছিল ভাই আৰামছে ভাই ভাই এইটো ভিডিঅ'টো মই পিছফালৰ কৰিব লাগিছিল মজা হ'ল এনেকৈ গৈছে ন টকাটো সো গাইজ ফাইনেলি আমি ৰেইনবো ডিজিটেল লাখ টকীয়াত আহি পালোঁ বাকী একো নাই আজি ইভিনিং আহিব পাৰে কালি আহিব এক্সাক্ট ডেট ক'ব নোৱাৰে দেখোন এইটো লগালে ফোন কৰিছিলোঁ ভাই ইমান ট্ৰেফিকৰ মাজত এহেতক চিনাকি কৰিছো খতৰনাক ৰাইডাৰ ভাই কৰ কি চকা টকা পিছুৱাই গ'ল ঐ ভাই মোৰ মুখ মেলকাইছে ভাই পিছফালৰ পৰা ৰেকৰ্ড থাকিলে আৰু চালিয়া হ'ল So guys, মই ইউজ কৰি থকাটোৱে GoPro 8 মই মেট কিয় আজি দেখা নাই এতিয়া বাইকখন দিলে মই কৰিম কি দিম এটা তোলৈ দাদা এতিয়া কিমান প্ৰাইচ চলি আছে বৰ্তমান 29 আৰু এক্সেসৰিজবিলাক ইয়াৰ লগতো অকল GoProটোৱে আহে ন আৰু এটা বেটাৰী আহিব অকল কেছ এক্সট্ৰাকে এইবিলাক কেছটো কিমান পৰিব কোনো উলানজিৰ নে কিবা
মোৰ উলানজি নহয় এইটো এইটো বেলেগ চব ল'ব লাগিব ৰাইডিং জেকেটো ল'ব বোলে এতিয়া যাই কিনে ক'ত যাবি তই যাবি ক'ত যাবি ক'ত মই নোলোৱা কিন্তু কেনেকৈ যাবি কচোন আপকামিং মোটো ব্লগাৰ ৰাইডাৰ এক্সপিৰিয়েঞ্চ ৰাইডাৰ একেলগে যাম আমি তিনিটাই So guys, আমি বৰ্তমান GoPro 8 আনবক্সিং করতে যাই বলে GoPro 8 আনবক্সিং কৰিব যাই কি পানী খাব ও ভাই খতরনাক আগতে এনেকুৱা বক্স নাছিল আৰু নাছিল অকল আপোনাৰ পেকেট খালি বাকচত আহে এইটো অকল 9ত আহিছিল না 9 10ত এইটা এইটো ভাল কৰিছে এতিয়া টেম্পাৰ আছে লগাবা টেম্পাৰো আছে ন লগাব টেম্পাৰ এক্সট্ৰা সেইখন ফ্ৰী চাগে নাই লগাই লব সেইটো মেইন বস্তু গাইস মোটো যোনটো বৰ্তমান আমি চাই আছে এইটোৱে কেমেৰা হয় মই লৈ যা দুটা দুটা এটা ফালে লগা ও তো না দে ঠিক আছে কে দিবা আকৌ এই চিনাটোত আমি খাওঁতে শিকাই দিম আমাক আজি অসীম দাই ধুনীয়া পাৰ্টি দিব চিলাৰত লাগে নেকি অলপ ডাঙৰ হোটেলৰ নাম কোৱা ঐ বা সঁচাকে ঐ বা জেকেটটো কিনি যাম নেকি একেলগে নক্ষত্ৰ ওপৰত যাব ইয়াৰ খৰচ গাইস আমি ললো GoPro 8 তাৰপিছত হেলমেট মাউন্ট তাৰপিছত মাইক এডাপ্টাৰ তাৰপিছত আপোনাৰ মাইক আপোনাৰ তাৰপিছত ডুৱেল বেটাৰী চাৰ্জাৰ মোৰ যি আছে এইখিনিয়ে মই লৈছোঁ আপোনাৰ আণ্ডাৰ 45,000 গোটেইবিলাক আহি যায় আৰু যদি আপোনালোকে ভাবি আছে ল'ম বুলি GoPro 8 আৰু গোটেই মটো ব্লগিং ছেটআপ দেন আণ্ডাৰ 45,000 আহি যাব আৰু স্যার R15 বেছি সোমাই আছে আজি এই স্যার লগালো এনেকে এনেকা নাই দেখা কৰি দিবা ঠিক ঠিক আছে কি কৰা স্যার জিঅ'ত কাম কৰো জিঅ'ত কাম কৰো কেমেৰা স্যাৰ ইউটিউব চেনেল আছে স্যাৰ ইউটিউবৰ নেকি হয় স্যার নাও বুটন ইউটিউবৰ গিয়া কি নাম স্যার অসীম দাস মোৰ স্যাৰ মনোজ শইকীয়া ইউটিউবৰ ক'ত মোৰ খানাপাৰা স্যাৰ মোৰ ফেদাবাৰ ক'ত হেৰি কৰি আছে ক'ত যোৱাৰ ক'ত বেলেগতো জানা তুই আগৰ পৰা কৰে মই বেলেগ এইটো মানে আজি কিনিছে আৰু আজি ষ্টাৰ্ট দিছে হয় 45,000 বল ইটোত তোমাৰ কেইটা কম আছিল না এতিয়া দাম কমিছে এইটো যেতিয়া আগতে বেছি আছে ইয়াৰ তাত 55 গৈছে এইটো এনেকৈ এইটো যাই থাকোঁতে কৰি আছে নেকি অঁ চলি আছে আকৌ এতিয়া বেলেগত লৈ গ'লে ইটো এনেকৈ ক'ত ৰাখিবা আকৌ ঘৰত খুলি থ'ব পাৰি মানে এইটো খুলিব বহি থাক ক'ত কৰিবা পইচা পানা স্যার ভাত খাব গৈছিলে হোটেলত কৰিব লাগে আকৌ ইউটিউবৰ পইচা পানা স্যার ষ্টাৰ্ট দিছোহে অলপ টাইম লাগিব এতিয়া আৰু কিমান ভিউজ আহে কি আহে না সাবস্ক্রাইবার বাঢ়িলে হ'ব বাঢ়িলে আৰু ভিউটো বাঢ়ি যাব ন হয় ঠিকে আছে তাতেতো ভাল পইচা পায় ন সব স্যার 1 লাখ টকীয়া কিমান লয় 45 গোটেই অল সেট কিনিলে 45,000 অল সেট মানে এইবিলাক চব আৰু বহুত কিবা কিবি থাকে মানে এক্সট্ৰা ল'ব লাগে আৰু বেগত সোমাই আছে আধা আধি ঠিকে আছে যা কৰা চেষ্টা কৰা হয় না ঠিক আছে লাখ টকা থেংক ইউ আহিছোঁ স্যাৰ লাখ টকা হ'ব পাৰে আগে মানে গাড়ীত চলালে বহুত ফাইদা কোনোবাই আমাৰ ভুল নাথাকিলেও দেখাবৰ কাৰণে প্ৰুফ এটা থাকে ন দিয়ক স্যাৰ আমি এক্সিডেণ্ট হৈ পেলাই কিবা হ'লে ইয়াত প্ৰুফ আছে সেইটোৱে প্ৰুফ এটা দিব পাৰি চলাইছে বহুতে বেলেগকৈ কয় ন এতিয়া আমি প্ৰুফটো দেখাব পাৰোঁ
ছাৰ ওলাই ল'ম ছাৰ অঁ মানে ছাৰ এই লোহাখন অলপ টানি দিলে হৈ যাব ঠিক আছে ছাৰ ওলাই দিম ছাৰ অলপমান টানি দিলে হৈ যাব ছাৰ সো গাইস আমি ফাইনালি আমাক অলপ আগত পুলিচেও ধৰিলে আমাৰ কি ফাইদা আমাৰ দুইজনে কেমেৰা লাগিছে ন তাৰে ফাৰ্ষ্ট চালানটো কাটিলে হয় আজি মানে আমাৰ মানে নাম্বাৰ প্লেটটো মানে অচিন্তাৰ নাম্বাৰ প্লেটটো মানে তলত লাগি আছিল মানে তেল দাদি লগোৱা টাইপ মানে একদম লাগি আছিল সেইটোতে ফাইন কাটিলে হয় কিবাকি হ'লেও কাটিলে হয় বাট আমাৰ যেতিয়া ক'লোঁ আমি ইউটিউবাৰ হয় বুলি আমাক জাষ্ট কি মানে ৰেচপেক্ট দিছে আৰু ধুনীয়াকৈ মানে ভিডিঅ'টো আপোনালোকে দেখা পালে চাগে অলপ পাছত এতিয়া আমি বৰ্তমান গোবৰ চোবৰ চব লোৱা হৈ গ'ল এতিয়া ধুনীয়াকৈ অচিন্তাই মোক পাৰ্টি দিছে কাজিনকো মাতিছিল তাৰ গা বেয়া কাৰণে গুচি গ'ল ধুনীয়াকৈ পাৰ্টিটো কৰোঁ অলপ তাৰপৰা আজি ব্লগটো ইয়াতে সমাপ্ত কৰিছোঁ লগ পাম আৰু এটা নতুন ৰাইডত খতৰনাক ৰাইডাৰ এইটো লগ পাম গাইছ আৰু এটা বেলেগ ৰাইডত বাই বাই তেতিয়া